সমষ্টিয়ে বিধায়কৰ মিয়াদী পত্তাৰ মাটি নহয় কাৰো এটো পটা নাথাকে নহয় কোনো এটা সমষ্টি খিলঞ্জিয়াৰ স্বার্থত সমষ্টি পুনৰ নিৰ্ধাৰণ ভাল হৈছে ভাল হৈছে আমাৰ কথা হৈছে খিলঞ্জিয়াৰ স্বার্থ সুৰক্ষিত হৈছে সংকটৰ দিশে আগবাঢ়িছে বিজেপিয়ে গিলা অগপ পুনৰ নিৰ্ধাৰণে অধিক শক্তিহীন কৰিলে অগপক সমষ্টি হেৰুৱাই আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকাই দলীয় পদবী ত্যাগ কৰাৰ সময়তে অগপ সভাপতি অতুল বৰাই কলে কোনো সমষ্টিয়ে বিধায়কৰ মিয়াদী পত্তাৰ মাটি নহয় আজি মাটি ভাগ বতৰা কৰিলেও অলপ বিপাল বিপাল হয় গতিকে এইটো স্বাভাৱিকতে এইটো হবই আৰু কাৰো এইটো পতা নাথাকে নহয় কোনো এটা সমষ্টিত এসময়ত দিছপুৰৰ মচনত দখল কৰা অসমৰ প্ৰধান আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদৰ বিধায়ক বৰ্তমান ডাবল ডিজিটতো নাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত আমগুৰিও হেৰুৱালে অগপয় ফলত আছিল নগৰাকী বিধায়ক বিয়োগ হ'ল আমগুৰি শনিবাৰে আমগুৰি বিধায়কৰ পদবী ত্যাগ তথা দলীয় কৰ্মীৰ দলৰ পৰা পদত্যাগে অগপৰ ভিতৰ চৰা জোকাৰণি তোলাৰ মাজতে দেওবাৰে যোৰহাটত অনুষ্ঠিত হয় বৰ্ধিত কাৰ্যনিৰ্বাহক সভা বৰ্ধিত কাৰ্যনিৰ্বাহকৰ সভাত সমষ্টি পুনৰ নিৰ্ধাৰণ তথা আমগুৰি সমষ্টি বিলুপ্তি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কলে সমষ্টি বিলুপ্তি সম্পূৰ্ণৰূপে নিৰ্বাচন আয়োগে গ্ৰহণ কৰা সিদ্ধান্ত অসম গণ পৰিষদটো অথৰিটি নহয় অসম চৰকাৰো অথৰিটি নহয় ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই অথৰিটি গতিকে মই বুজি পোৱা নাই প্ৰদীপ হাজৰিকা ডাঙৰীয়াই কিয় পদবী বা পদত্যাগ দল পদত্যাগ দল ত্যাগ কৰা নাই অগপৰ দুখ ক'ত অগপই ক'বলগীয়াখিনি কৈছে ড্ৰাফ্ট প্ৰপজেল ওলোৱাৰ পিছতো প্ৰদীপ হাজৰিকা স্বয়ং নিজে গৈ কৈছে মই সেইকাৰণে কৈছোঁ বুজি পোৱা নাই প্ৰদীপ হাজৰিকাই দলৰ পৰা কিয় ৰিজাইন কৰিছে একে মত ব্যক্ত কৰে কাৰ্যকৰী সভাপতি কেশৱ মহন্তই নিৰ্বাচনী আয়োগক তেখেতে লগ কৰিছে আমি দল হিচাপে লগ কৰিছোঁ গতিকে ইয়াত আমি সংশোধনী বিচাৰি সকলোৱে দিছোঁ লগতে আঞ্চলিক দলটোৰ শীৰ্ষ নেতাদ্বয়ে ক'লে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ পোৱাৰ পিছতে আমগুৰি সমষ্টিৰ লগতে অন্য সমষ্টিসমূহৰ ক্ষেত্ৰতো নিৰ্বাচন আয়োগক অগপয় সংশোধনী বিচাৰি প্ৰস্তাৱ প্ৰদান কৰিছে এই কথা প্ৰদীপ হাজৰিকাইও জানে বুলি মত ব্যক্ত কৰি অগপৰ দুয়োগৰাকী শীৰ্ষ নেতাই বিধায়কগৰাকীক পদত্যাগৰ সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনায় ড্ৰাফ্ট প্ৰপজেল ওলোৱাৰ পিছতো প্ৰদীপ হাজৰিকা স্বয়ং নিজে গৈ কৈছে মই সেইকাৰণে কৈছোঁ বুজি পোৱা নাই প্ৰদীপ হাজৰিকাই দলৰ পৰা কিয় ৰিজাইন কৰিছে প্ৰদীপ হাজৰিকা ডাঙৰীয়াই নিজে জানে আমি কিমানখিনি সেই ক্ষেত্ৰত নিৰ্বাচনী আয়োগৰ ওচৰত লিখিতভাৱে বক্তব্য হিচাপে তেখেতৰ উপস্থিতিত আমি ক'ত ক'ত কিখিনি আবেদন নিবেদন কৰিছোঁ আনহাতে কেশৱ মহন্তৰ নিজৰ সমষ্টি কলিয়াবৰৰ ক্ষেত্ৰত বহুকেইটা সংশোধনী প্ৰস্তাৱ দিছিল যদিও এটাও নিৰ্বাচন আয়োগে কাৰ্যকৰী নকৰিলে বুলিও প্ৰকাশ কৰিলে কেশৱ মহন্তই মোৰ কলিয়াবৰ সমষ্টিটো বহুতখিনি সংশোধন দিছিলোঁ এটা সংশোধনো গ্ৰাহ্য নহ'ল মোৰ কলিয়াবৰ সমষ্টিটো মই যথেষ্ট সংশোধনী দিছিলোঁ এটা সংশোধনীও গ্ৰাহ্য নকৰিলে মই কি কৰিম সময়তে অগপ সভাপতিগৰাকীয়ে ক'লে খিলঞ্জিয়াৰ স্বাৰ্থত সমষ্টি পুনৰ নিৰ্ধাৰণ ভাল হৈছে কোনো সমষ্টিয়ে বিধায়কৰ মিয়াদী পত্তাৰ মাটি নহয় আজি মাটি ভাগ বতৰা কৰিলেও অলপ বিপাল বিপাল হয় গতিকে এইটো স্বাভাৱিকতে এইটো হ'বই আৰু কাৰো এইটো পতা নাথাকে নহয় কোনো এটা সমষ্টিত সমষ্টি পুনৰ নিৰ্ধাৰণে কিছু সাল সলনি আনিলেও ৰাজ্যৰ 14টা লোকসভা সমষ্টিত বিশেষ কৰ্মকৰ্তা সন্মিলন অনুষ্ঠিত কৰাৰ পিছত এতিয়া দলটো অধিক শক্তিশালী কৰি তুলিবলৈ অগপয় প্ৰতিখন জিলাতে অনুষ্ঠিত কৰিব বৰ্ধিত কাৰ্যনিৰ্বাহক সভা ৰাজ্যখনৰ 14টা লোকসভা সমষ্টিত বিশেষ কৰ্মকৰ্তা সন্মিলন অনুষ্ঠিত কৰিলোঁ এতিয়া আমি প্ৰতিখন জিলাতেই আমি বৰ্ধিত ক্ৰমণী বা কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ আৰু সেইমতে গোলাঘাটত হৈছে আজি যোৰহাটত হৈছে পৰ্যায়ক্ৰমে প্ৰতিখন জিলাত হৈ যাব যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট